Hi everyone, good morning. Swagatam janaisu sokoluke onno eti notun video loi. Aru aji rati pua ahilu nagotale mane bahator ghorole aru etia ami clinicot asu mane bahator ghorot ifale etu clinicor mane clinicor room aru. আৰু মানে আজি এফালে যাব লগা আছে কলেজ যাম এতিয়াই নকও আপোনালোকক ভিডিঅ'টো চাই গ'লে গম পাব কিয় যাওঁ কলেজ যাওঁ সেইটো ভিডিঅ'টো চাই গ'লে যিহেতু গম পাই যাব গতিকে ভিডিঅ'টো চাই যাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে আজি মোৰ ভিডিঅ'টো ভাল পাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এইফালে বিকান্তক চাই লওক আমাৰ বিকান্ত বিকান্তে ক'ত বহিব এইখন নতুনকৈ আনিছে দেই এইখন আজি আনিছে মানে যোৱাকালি আহি পাইছে আৰু অৰ্ডাৰ দিছিলে অনলাইনত তো যোৱাকালি আহি পালে আৰু আজি মানে ক্লিনিকলৈ আনিলে তো অনাৰ পৰা এখনতে এপাক আমি দুয়োটাই ঘূৰি আহিলোঁগৈ এখনতে সি মোক এপাক উঠাই কৰি ঘূৰাই লৈ আহিলে এতিয়া সি তাতে বহি আছে আপোনালোকক চলাই দেখাব দেই যিসকলে চলাব নাজানে সিহঁতক চলাই দেখাব ন আৰু এইফালে এইটোক চাওক কেনেকৈ মোবাইল চাই আছে ঐ বিশাল বিশাল হয় ইমান মোবাইল চাব পাৰে নহয় ই বাছ গম নাপায় গম পায় কিন্তু মান নিদিয়ে হা আৰু ই কি জানে ই খালি কাৰ্টুন চাই থাকে বেলেগ এইফালে চাওক খালি অনবৰত অনবৰত খালি কাৰ্টুন আৰু কাৰ্টুন বেলেগ ইটছ এনিমে যিয়ে নাজানো আমি সেইবোৰ বুজি নাপাওঁ খালি অনবৰত খালি সেই কাৰ্টুনডালকে লগাই থাকিব সৌপাইৰ নিচিনা সেইটো মনে মনে দেখাব লাগে বস্তু গতিকে মনে মনে এইজন চাওক কি চাই আছে চাওক কেনেকে আছে চাওক সেইজনলৈ মন কৰক কি কৰি আছে তেওঁহে জানে মনে ভালে হৈছে মোনে মোক পেচেণ্ট কৰি ভালে হৈছে মই ঘূৰি ফুৰিছোঁ গাইজ আমি ওলাইছোঁ বাৰু অলপ অলপকৈ এই চাওক না স্কাৰ্ফখন কেনেকৈ লৈ আছোঁ চাওকচোন সেইখন মোক নিদিয়ে কি লৈ আছে কি বোলে তাৰ বোলে ভাল লাগিছে এখন লৈ আৰু এইফালে বা ওলাই আছে দেই বা পূৰা মেকআপ কৰি আছে খালি মোক মেকআপ কৰাহে দেখি থাকে সিহঁতেও এফালে ওলাই আছোঁ আৰু অলপ চলপ এফালে বেগ চেগ আছে তই গম পাই থাকিব বাৰু ক'ত যাম এতিয়া নকওঁ আপোনালোকক শুনো কালি বহুত লাজ দেই ঠিক আছে চাওক কেমেৰা আছিলে আগতে চাই এফটো শুন দে দে ৰৈ যাব কিন্তু তেনেকৈ দে মনোযুদ্ধত যাবলৈ ওলাইছে না মনো কজা মোক লৈ যাবি তোৰ ভাল লাগে যে দেখালে এইটো ই খালি মোৰ কেমেৰাটোৰ ওপৰতে তাৰ চকু তই মামীয়ে গুলিবিলাক চাচোন কেনেকৈ কয় সিহঁতে তোমাৰ মামীয়ে হওঁ জাননে বুদ্ধা আদমি এই মোটা আদমি ইস্কো দেখো ইয়ার এইডাল বেগ চাওক এইডাল বেগ এই বুদ্ধা কি বোলে মোটা আদমি কো দেখো এই বুদ্ধা আদমি কো দেখো দেখো কি লাগে আহিছিল হা পুৰা পুপুকে এইখিনি পৰা যেতিয়া তাক কেমেৰাটো অন কৰিলোঁ তোমাৰ ৰৈ গৈছে সি এতিয়া কিনো ভিনদাই এখন কি লৈ আছে আকৌ নহয় হ'বা আমি আহি আছোঁ এতিয়া হ'বা আমেৰিকা মস্তি আমি ধুনীয়াকৈ চলাই আছে ই
আই ফোন কিনা তো ভাল আছে রে কি আকি কই সাগর নিচিনা হয়ে গেল কেন লাইন পাতি আছে ঘরবোৰ গোটেই ঘরবোৰ দল গল চাওক কবা এইফালে চাওক না পবিতৰা বীজ হাই অলপ পানী আছো আমি যে খানা খাওয়া আছিল এইফালে নহয় জানো কি কো ক্যাম্প ক্যাম্প লিখা রিসর্ট টাইপ নরসিংহ মন্দির তো আমি আহিছিল এফালে মানে সনকা এফালে অল্প চাই যাও বলে কিন্তু এফালে যেহেতু এফালে রাস্তা বন্ধ হয়ে আছে গতি এফালে নাহিল আর কমি আমি জলে যাম এটা তলে আকৌ উভতিছো আমি সনকালে যাম বুলি ভাবিছিলো কিন্তু যোৱা নহল কিন্তু আমি খাব আৰম্ভ কৰি দিছো যি য'ত কিবা কিবি কিনি লৈ আহিছিলো মায়ঙৰ সেইখিনি পা গতিকে আধা বাটৰ আকৌ খাবলৈ লৈছো বৰষুণ পুৰা মৰ্ণিং আচলতে যোৱাকালি গুৱাহাটী পালোহি বা আচলতে আমি আহিছোঁ বাহঁতক থ'বলৈ বাহঁত যিহেতু যাবগৈ আৰু কালি আমি আহি আমাৰ এই পিছফালে আৰ্মি কেম্প আছে আমি তাত থাকিলোঁ মানে বাহঁতৰ তাত আৰু এতিয়া ৰাতিপুৱা এতিয়া 4:30 বাজিছে আৰু এতিয়া এফালে বাহঁতক থ'বলৈ আহিছোঁ গোটেইবোৰ ৰেডি হৈছে বাকীখিনি বাৰু আপোনালোকৰ পিছত দেখাই আছোঁ চাই থাকক গতিকে ভিডিঅ'টো তো এইফালে বা কৈ আছে এইফালে বিশাল মুনু আমি বাৰু আমি দুটা নাযাওঁ বাৰু কিন্তু যাবগৈ ন মনটো বেয়া লাগিছে না আৰু মোৰ কাৰণে মই মানে আজি এই ট্ৰেইনৰ ষ্টেচন দেখা পাম দেই গতিকে বাহঁতৰ প্ৰথমবাৰ জীৱনত এনেকুৱাই দুৰ্ভাগ্য ট্ৰেইনত উঠি পোৱাটো দূৰৈ কথা ষ্টেচনটো মই আজিলৈ দেখা নাই এয়াৰপৰ্টত সেই পাপাক থ'ব গৈছিলোঁ যে সেইবাৰ তেতিয়া দেখা পাইছিলোঁ আকৌ হঁ বাহঁতক থৈ আহিলোঁ আচলতে আমি বাহঁতক থ'বলৈ আহিছিলোঁ বাহঁতৰ আজি ৰাতিপুৱা 7:30 ট্ৰেইন আছে বাহঁত চণ্ডীগড় যাব বাহঁত চণ্ডীগড়লৈ যাব তাৰপিছত তাৰপৰা সেই তাকে কালিয়ে থ'ব আহিলোঁ আজি যিহেতু ৰাতিপুৱা সোনকালে ট্ৰেইন আছে
কিন্তু আহি পালে মানে বাহাতে আর্মি কেম্পত থকা কথা আছিলে, সিহঁতৰ কিবা এনেকুৱা থকা ব্যৱস্থা থাকে আৰু ইমান ভালকৈ বুজি নাপালে নাপাওঁ। তাৰপিছতে আমি আমি যিহেতু ৰাতি আমি আহি পাওঁতে 7টা বাজিলে, গতিকে আৰু আমি নাথাকিলোঁ, আমি থাকি দিলোঁ, গুচি নগ'লোঁ আৰু ঘৰ পাওঁতে যিহেতু দেৰি হৈ যাব। তো এতিয়া ৰাতিপুৱা বাহঁতক আকৌ ষ্টেচনত থ'লোঁ। আচলতে ট্ৰেইন এতিয়া এনেই হেৰিত আছিলে, ইয়াৰ পৰাই আছিলে, এইখিনি কি কয় পল্টন বজাৰ ন, অঁ পল্টন বজাৰ ষ্টেচনৰ পৰা আছিলে, কিন্তু এতিয়াতো আকৌ ৰঙিয়া পৰাহে বোলে হেনো ট্ৰেইন আছে, গতিকে বাহঁত এতিয়া আকৌ লোকেল ট্ৰেইনত উঠাই আমি গুচি আহিলোঁ আৰু আৰু সেয়া এতিয়া আমি দুজনে আহি আছোঁ। মনটো বেয়া লাগিছে অলপ আৰু, বাহঁতে থৈ আহোঁতে ইমান দিন থাকিলে কৰিলে ন, তেনেকৈ গ'লে তো বেয়া লাগে বাৰু। সেয়াই তো এতিয়া আহি আছোঁ ৰাতিপুৱা ৰাতিপুৱা, এতিয়া 4:30 বাজি গ'ল, 5টাই বাজিব আৰু, 10-15 মিনিটমান আছে আপোনাৰ। আৰু ভিডিওটো ইমান টাইম কৰিছোঁ, যদি ভিডিওটো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুন হ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ফালে ভেলিটো ওলাইছে হেৰি ইমান ধুনীয়াকৈ।